তিনখাঙতো কোভিডৰ কাল ৰূপ নখাতত বিপদ সংকুল পৰিৱেশত জনতা আক্ৰান্ত হৈছে সাংবাদিকো ৰাজ্যত এতিয়া কোভিডৰ কাল ৰূপ মানৱ সভ্যতাৰ প্ৰতি নামি আহিছে চৰম ভাবুকি ডিব্ৰুগড় জিলাৰ তিনখাং সমষ্টিটো কোভিডে লৈছে কাল ৰূপ সমষ্টিটোৰ লেঙেৰি নহাত অঞ্চলত এতিয়া কোভিডে নমাই আনিছে ঘোৰ সংকট অঞ্চলটোত কোভিডত আক্ৰান্ত হৈছে শ শ লোক নহাতত কৰা হৈছে কণ্টেইনমেণ্ট জ'ন বিপদ সংকুল পৰিৱেশত জনতা ভিডিপি বাহিনীয়ে কেম্প কৰি লৈছে সতৰ্কতামূলক ব্যৱস্থা গাঁওখনৰ কাকো বাহিৰলৈ ওলাবলৈ দিয়া নাই স্থানীয় দল সংগঠন আৰু ৰাইজে দিনে নিশাই আগবঢ়াইছে সহায়ৰ হাত শুনক স্থানীয় লোকৰ মতামত আমাৰ এই কৰোণা মহামাৰীটো নখাত গণিগত ভয়ংকৰ ৰূপ লোৱাৰ কাৰণ মানে ভালদৰে আছে আমি এতিয়া হস্পিটেলৰ এতিয়া হুঁচৰিটো সম্ভৱ হেৰি হ'ব পাৰে যোন পৰা সিজন সংক্ৰমিত হ'ব পাৰে আৰু আমাৰ হাইৰ কাষৰ বন নং ৰাষ্ট্ৰীয় বি ঘাইপথ আছে এই ঘাইপথৰ কাষতো মানে আমাৰ গাঁৱৰ যুৱকে মানে দোকান ব্যৱসায় কৰি খাই আছে তেখেতলোকৰ ব্যৱসায় এজনৰ গাটো এই মানে কৰোণা বেমাৰে দেখা দিছিলে হয়তো সেয়াৰ পৰাও মানে তেখেতৰ দোকানলৈ আকৌ গাঁৱৰ মানে ব্যক্তি বজাৰ কৰিবলৈ যাওঁতেও এই ৰোগটো মানে বিয়পিছে বুলি আমি ধাৰণা হৈছে কিমানজন লোক আক্ৰান্ত হৈছে আপোনালোকৰ টোটেল আমাৰ গাঁৱত 108 লোক আক্ৰান্ত হৈছে 208 ঘৰৰ ভিতৰত বৰ্তমানে আৰোগ্য লাভ কৰিছেনে আৰোগ্য বৰ্তমানে লাভ কৰিছে 65জনমান ব্যক্তি আৰু স্বাস্থ্যকৰ্মী আহি দিনে প্ৰতিদিনে আমাৰ ক্লাবত তনজ্যোতি পুথিভঁৰালত মানে চেক আপ কৰে তেখেতলোকে আজি কিমান নিগেটিভ পাইছে আজিৰ দিনটোতো মানে চেক আপ কৰিছে কিমান নিগেটিভ পাইছে আমি লৈ ৰিজাল্ট পোৱা নাই কিমানটা পৰিয়াল আৱদ্ধ হৈছে টোটেল আমাৰ গাঁৱত আজি 10-12 দিনেই মানে প্ৰায় 205 ঘৰ মানুহ আৱদ্ধ হৈ আছে আৰু আমি বৰ্তমানে খাদ্য সংকটত পৰাৰ কাৰণে লেঙেৰি অঞ্চলৰ বহুত মানে সংঘ সন্থা আদি কৰি মানে আমাক আজি দুদিন ধৰি খাদ্য যোগান ধৰিছে ভৱিষ্যতলৈ আমি আন আন সংগঠন তথা চৰকাৰৰ পৰা এই সাহাৰ্য পাম বুলি আশা ৰাখিছোঁ হয় অঞ্চলটোত এতিয়া এক বিভীষিকাময় পৰিৱেশ আক্ৰান্ত হৈছে সাংবাদিকো দিলীপ বৰুৱা নামৰ সাংবাদিকজনৰ লগতে আক্ৰান্ত হৈছে তেওঁৰ পৰিয়ালো মন্ত্ৰী বিমল বৰাই কালি নহাতত উপস্থিত হৈ লৈছে পৰিস্থিতিৰ বুজ আতংকিত নহয় সতৰ্কতা অৱলম্বন কৰিবলৈ মন্ত্ৰীগৰাকীয়ে জনাইছে আহ্বান স্থানীয় আৰক্ষী প্ৰশাসন আৰু স্বাস্থ্য বিভাগেও আগবঢ়াইছে সেৱা তেখেতলোকৰ খোৱা বোৱা ব্যৱস্থাটো কৰিবলগীয়া হৈছে প্ৰথম অৱস্থাত আজি আমি আহোম জাতি গণ মঞ্চৰ লেঙে আঞ্চলিক ছাত্ৰ সন্থা আৰু কৃষক মুক্তি সংঘ লেঙে আঞ্চলিক সমিতি তেখেতলোকৰ খোৱা বোৱাৰ বাবে আমি যিসমূহ অত্যাৱশ্যক সামগ্ৰীৰ প্ৰয়োজন হয় যেনেকৈ ধৰক আলু দাইল নিমখ চয়াবিন চাবোন তেল কলগেট এইবিলাক আমি সামগ্ৰী তেওঁলোকক যোগান ধৰিছোঁ আৰু যি সংক্ৰমণ হৈছে ইয়াত প্ৰায় 205 ঘৰ পৰিয়াল ইতিমধ্যে ঘৰবন্দী হৈ আছে আৰু 105জন লোক আক্ৰান্ত হৈছিলে তাৰ ভিতৰত এজন মৃত্যু ঘটিছে প্ৰায় 49জন সুস্থ হৈ উঠিছে এতিয়া 65জনমান আক্ৰান্ত হৈ আছে এতিয়া আমি প্ৰশাসনক বা স্বাস্থ্য বিভাগৰ এটা কথা আমি জনাব বিচাৰিছোঁ তেখেতলোকক ঘৰে ঘৰে আহি ভেকচিন দিয়া ব্যৱস্থা কৰক আৰু আমাৰ অঞ্চলটো গোটেই অঞ্চলটোতে যাতে তেখেতলোকে ঘৰে ঘৰে আহি ভেকচিন দিয়া ব্যৱস্থা কৰিব লাগে যিহেতু বেমাৰটো খুব দ্ৰুতগতিত আমাৰ অঞ্চলটোত হৈ আছে লেঙেৰি অঞ্চলত তাতে নখাত গাঁও গোটেইখন হৈছে সেইটো কাৰণে আমি প্ৰশাসনক আৰু স্বাস্থ্য বিভাগক অনুৰোধ জনাইছোঁ প্ৰত্যেক ঘৰে ঘৰে আহি তেওঁলোকে আমাৰ অঞ্চলটোত ভেকচিন দিয়া ব্যৱস্থা কৰক আৰু অসম চৰকাৰ তথা প্ৰশাসনক অনুৰোধ জনাইছোঁ আৰু স্থানীয় বিধায়ক তথা মন্ত্ৰী বৰ্তমান বিমল বৰুৱা ডাঙৰীয়াক অনুৰোধ জনাইছোঁ যাতে তেওঁৰ উদ্যোগ লৈ পিনে গোটেই অঞ্চলটোত বা আমাৰ সমষ্টিটোত তেওঁ চেনিটাইজিং কৰা ব্যৱস্থা কৰিব লাগে যিসমূহ ঠাইত জনসম্পৰ্ক বেছিকৈ হয় সেই ঠাইসমূহত তেওঁলোকে যাতে আহি পিনে চেনিটাইজিং ব্যৱস্থা কৰে ইয়াক অনুৰোধ জনাইছোঁ বিধায়ক ডাঙৰীয়াক আৰু সকলো ৰাইজকে এটাই অনুৰোধ জনাইছোঁ তেওঁলোকে সজাগ হৈ থাকক সচেতন হৈ থাকক সকলোৱে গাঁওখন নিৰাপত্তা দিবলগীয়া হৈছে হয় এতিয়া ইয়াৰ ভিডিপিয়ে যাতে ইয়াৰ পৰা কোনো মানুহ যিসকল বন্দী হৈ আছে তেওঁলোক কোনো যাতে ওলাই যাব নোৱাৰে বাহিৰলৈ যাতে ইয়াৰ পৰা আৰু বেলেগ ৰাইজলৈ যাতে হুঁচৰিব নোৱাৰে সেই ক্ষেত্ৰত তেওঁলোকে কটকটীয়া ব্যৱস্থা কৰিছে আৰু তেওঁলোকক এই ক্ষেত্ৰত আমি ধন্যবাদ জনাইছোঁ ব্যুৰ' ৰিপৰ্ট অসম টুডে